নমস্কাৰ, মই অংকিতা আৰু আপোনালোকৰ কাৰণে লৈ আহিছোঁ আজি এই পাঁচযোৰ হাতে বোৱা কাপোৰ। আৰু এইকেইযোৰ মই নিজে হাতে বোৱা হয়, চাওঁ। আৰু মই কাপোৰকেইযোৰ আপোনালোকক মেলি দেখাই দিম। এতিয়া মই আপোনালোকক মেলি দেখাই দিছোঁ। এয়া চাওঁ, এইখন মেখেলা, এইখন মেখেলা, ইয়াৰ গুণাৰে কৰা হৈছে ফুলকেইটা। এইটোৰ 23টা পাক আৰু এইটোৰ 10টা পাক হ'ব। অকল গুণাৰে কৰা হৈছে। এইটো পদ্মিনী হয়, নীলা ৰঙৰ। এইটো পদ্মিনী দীঘে বানিয়াকৈ বোৱা হৈছে। এইখন মেখেলা ইয়াত। আৰু মই এতিয়া আপোনালোকক চাদৰখন দেখাই দি আছোঁ। এইখন চাদৰ পতি আৰু চুক লগোৱা হৈছে। নেক্সট আপোনালোকক দেখাম এইটো কালাৰ। এইটো ধুনীয়া এটা কালাৰ। এইটো দিগটো কলা আৰু বাণীটো সেউজীয়া হয়। আৰু ইয়াত ৰঙা আৰু ক্ৰীম কালাৰেৰে ফুল দিয়া হৈছে। চাওক, মই আপোনালোকক দেখাই দিছোঁ। উৰেগাই ডাঙৰ ডাঙৰ ফুল দিয়া হৈছে। বহুত ধুনীয়া উঠিছে কালাৰটো। দুটা চিক উঠিছে, ক'লা আৰু সেউজীয়া। এয়া চাওক আপোনালোকে। আৰু ইয়াৰ মেখেলাখন মই আপোনালোকক দেখাই দিওঁ এতিয়া। এইখন মেখেলা, মেখেলাখনতো দিয়া হৈছে। এইটো পতি টাইপত দিয়া হৈছে। আৰু এইটোতো কৈছোঁ মই 23টা পাক। খুব ধুনীয়া কালাৰ উঠিছে এইটো। নেক্সট মই আপোনালোকক দেখাম এইটো কালাৰ। এইটো মাজৰখিনি চিক চিককৈ বুই দিয়া হৈছে। এইটো ক'লা বা দিগটো ক'লা হয় আৰু বাণীটো সেউজীয়া আৰু বেঙুনীয়াৰে চিক চিক কৰি দিয়া হৈছে। এইটো এটা বেলেগ ডিজাইন দিয়া হৈছে। এইখিনি চেক চেক, তাৰে পিছত আকৌ মাজতে ফুল দিয়া হৈছে। এই ডিজাইনটো বুকত আহি যাব, চাওক আপোনালোকে। আৰু ইয়াৰ মেখেলাখন, এইখন মেখেলা আচলতে এনেকৈ তিন লাইন দিয়া হৈছে ক্ৰীম কালাৰটোৰে। আৰু এইটো সেউজীয়া আৰু এইটো বেঙুনীয়াৰে চেক চেক কৰি দিয়া হৈছে। মাজত দুডাল দুডালকৈ গুণা দিয়া হৈছে এইখিনি। নেক্সট মই আপোনালোকক দেখাই আছোঁ এইযোৰ। এইযোৰো দিগটো ক'লা আৰু বাণীটো চকলেট কালাৰ বুই দিয়া হৈছে। বহুত ধুনীয়া এটা কালাৰ ৰাখিছে। এয়া চাওক, আৰু সৰু সৰু বুটা দিয়া হৈছে। এইটো বেছি সৰু নহয়, এইটো অলপ সৰু নোহোৱাকৈ। খুব ধুনীয়া এটা কালাৰ ৰাখিছে। চাওক, এইখন মেখেলা আৰু ইয়াৰ চাদৰখন মই দেখাই দি আছোঁ। এইখন ইয়াৰ চাদৰ। চাইড পতি লগাই দিয়া হৈছে। আৰু এইটো ইয়াৰ আচল। খুব ধুনীয়া এটা কালাৰ আহিছে। এইবাৰ আহিল নীলা ৰঙৰ। আৰু এযোৰ দেখাইছিল আপোনালোকক নীলা ৰঙৰ, সেইটো অকল গুণাৰে ফুল দিয়া হৈছে। কিন্তু এইযোৰত এইটো ক্ৰীম কালাৰ আৰু গুলপীয়া। এইটো এইটো ষ্টাৰ ষ্টাৰ দিয়া হৈছে। খুব ধুনীয়া লাগিছে। এইটো নীলা দীঘে বানিয়াকৈ বোৱা হৈছে নীলাটোৱে। আৰু এইখন চাওক, মই মেলো দেখাই দি আছোঁ আপোনালোকক। আচলটোত এনেকুৱাকৈ দিয়া হৈছে। এইখিনিয়ে আজি মোৰ দেখাবলগীয়া কাপোৰ।
আপোনালোকে যদি এতিয়ালৈ মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে সাবস্ক্রাইব কৰি দিব আৰু লাইক শেয়ার কমেন্ট কৰি জনাব মোক থ্যাংক ইউ